গুরুজিয়াহি বইটা পয়সা বিচাই কে বাজু কাপু কানি কিনিলু পয়সা দি বলে এটা মহি গুটন হাই মাইব পানে এটা কাপু অধা কেন কে মাইব কুবার লুকা হে দিব লাগিব ওই টুল টুল লাল ফাটু পি বনাটা ইমান দেই লগালে কেন কে হুনকালে লই আহ একদম দিনি তো হুকাই গছে গে আমার সালি গিজনি বড় বজাত হল হয় মনিস না নহল মই কাম বন কবলে ভয় নকও ভালকে পকা নাই দেখুন বেশিকে নাখাবি দেই যাবলে লেখিয়াকে হাগিব নোৱা হবি আক নাখাওঁ দে এটা খাম ঐ টুল টুল কথা এটা শুনচোন কি তই একফালে ৰৈ পেলাই চাই থাকিবিচোন গুৰুজী বোলা কাপোৰৰ বেপাৰীটো আহে নেকি পইচা নিয়েহি মানে দেওবাৰে দেওবাৰে মোৰ এতিয়া পইচা যোগাৰ নহ'ল নহয় মই এতিয়া লুকাই থাকিব লাগিব তই আহিলে মোক ইঙিতটো দি দিবি বাপেৰে বনোৱা দুলিটোৰ তলতে লুকাই থাকিম বুলি ভাবিছোঁ নকবি আক হব দে লাল চাহ টুপি খাই ল তাৰপিছত দেখা যাব মই যেতিয়াই পইচা ল'বলৈ আহোঁ তেতিয়াই টংকেশ্বৰী বোলা মানুহজনী জানি বুজি পলাই দিয়ে আজি নহালৈকে ৰৈয়ে থাকিম মই অ' টংকেশ্বৰী বাইদেউ টংকেশ্বৰী বাইদেউ আজিও ক'ৰবাত পলালে যেন পাইছোঁ ভিতৰলৈকে সোমাই যাম এতিয়া পাছত আকৌ চুৰ বুলি মাৰধৰ নকৰিলেই হ'ল সেইটোহে ভয় লাগে এই এনেকুৱা মানুহবোৰক নহয় আজিৰ পৰা মই কাণ চুই কৈছোঁ মই একো নিবিকো লওঁতে এগাল এগাল ল'ব পইচা দিবৰ সময়ত পলাই থাকিব এনেকৈ হ'লেতো মই বৰবাদ হৈ যাম অলৰেডি মোৰ এডাল চলি বাকী নাই টেনচনতে পইচা উলিয়াবলৈ ইমানেই দিগদাৰ মোৰ লাখ টকা ফচি আছে হেই না তোমাক দুলি লাগে বুলি কৈছা নহয় ধান খাবলৈ আৰু এটা লাগিলে আৰু এটা দুলি দি দিম পইচাহে নাই
দিছো, নহলে মই কিন্তু কেস কৰি দিম। পাক ওই মা কি হব এটা, কেস দিম বুলি কৈছে দেখোন, হি মোক কেস দিব পায়। দি সাবছেন বা মানহানি কেসত এনেকুৱা ফসান নহয়, বছৰ বছৰ ধৰি জেলৰ পৰা ওলাব নোৱাৰিব। অহা দেওবাৰ ভিতৰত যদি মই যেনে তেনে ইয়াৰ পইচা মুখত মাৰিব নোৱাৰো, মোৰ নাম টংকেশ্বৰী নহয়। যি ক কবি, মোক আকৌ মিছা কথা কবলৈ নকবি দেই, ইমান বেয়াকে ফচিলো পাই লাজে লাগিছে। প্ৰথমতে মেকুৰী বুলি কলো, তাৰপিছত যিটো পাদন দিলি তই, মই পাদিছো বুলি এনেই মই বদনামখন ললো। হেল্ল' বন্দিতা, অ হয় নেকি? অ ঠিক আছে, আহিবি আৰু, ফোন কৰিবি অহাৰ আগত। অ হ'ব দে বন্দিতা, আমাৰ ঘৰলৈ অহাৰ কথা, এতিয়াহে মৰিম মই, কিমান ফুটনি মাৰি মাৰি আমাৰ ঘৰৰ কথা কৈ থৈছোঁ, তেনেকুৱাতো একোৱে নাই। তাৰ উপৰি মোৰ শাহু আৰু শহুৰবুঢ়া লাষ্ট পয় মাৰিব আৰু মোক। হাঁ ঐ বাবলি, নাইকলৰ পাত এখিলা হৈ পৰিছিলে, মই বোলো যাওঁ এটাকে বনাই থওঁ, ইমান চোতালখনত পাত হৈছে এতিয়া খৰালি, কিনিবলৈ হ'লে বহুত দাম লয় জাননে, এটা এটা নাইকলৰ যাওঁ 50 টকা 60 টকা, কি কবি আৰু, সেইকাৰণে ঘৰতে বনাইছোঁ। পুৰা লাজ পাম মই বন্দিতাৰ আগত, বন্দিতাৰ শাহুৱেক যে কিমান ক্লাছি নহয়, ড্ৰেছেই চাবানে, কথা কোৱা ষ্টাইলেই চাবানে, মানে মানুহজনী মোৰ কি হ'ব বাৰু, আই এম ষ্টিল সফ, অ মাই গড। ঐ বাবলি কি ভাষা মাৰি আছ, আপোনাক এইবোৰ কাম কৰিবলৈ কোনে কৈছে হা, ঝাৰু মই কিনি আনিম নহয়, আপুনি এইবোৰ ঠগে যাওক প্লিজ। আৰু এইবোৰ কি পিন্ধি আছে, কেনেকুৱা কাপোৰ, এইবোৰ পেলাই দিব হ'ল আৰু, ৰং চং গৈ অৱস্থাই নাই, নতুন চাদৰ মেখেলা এযোৰ পিন্ধি থাকিব নোৱাৰে। ৱাই এইযোৰ চাদৰ মেখেলানো মই পেলাই দিম নে, ইমান ধুনীয়া হৈ আছে, অকণো পচা নাই, ফাটিলে কৰিলে বেলেগ কথা, ৰংটোনো কি ধুলে যাব, এই খচি খচি ধুই দিওঁ নহয় কাপোৰ ধোৱা ঢেলা চাবোনে দি। প্লিজ এনেকৈ নহ'ব, অন্ততঃ আপুনি কেইদিনমানৰ কাৰণে অকণমান চফা হৈ যাওকচোন, মোৰ লগৰ এজনী আহিব থকা কেই তিনিদিনমান পৰহিলৈ, আৰু আপুনি এনেকৈ থাকিলে ভাল লাগিব নেকি কিবা, মোৰ কোন লগৰ, এই বন্দিতা বুলি কয় মোৰ লগৰ। মোৰ ভাগৰ ইমান ধুনীয়া কাপোৰযোৰ আকৌ তাই পেলাই দিবলৈ কৈছে।